চাওকচোন মেগৰীটো ইমান মৰম লগাকে হৈ আছে। ভাত বনাই আহিলোঁ আৰু আজি এতিয়া আমাৰ ইয়াতে বৰষুণ দিছে বুলি বহুত ঠাণ্ডা লাগি আছে আৰু ৰাতিপুৱা আজি বৰষুণ দিছে চ' ভাবিছোঁ গোটেই দিনটো বৰষুণ দিব নেকি কিন্তু দিয়া নাই দহটালৈকে দিছে নেকি বৰষুণটো তাৰপিছতে ষ্টপ হৈ গ'ল তথাপিও মানে বতৰটো ঠাণ্ডা ঠাণ্ডা হৈ আছে এতিয়া মই ভাত চাত জাষ্ট বনাই আহিলোঁ আৰু বনাই আহি এতিয়া মই বহি হাই গাইজ ৱেলকাম বেক টু মাই চেনেল মই ৰাজশ্ৰী আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল লাগিব চ' আজি মই আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ মোৰ কেইটামান কাপোৰ বেছি নহয় আৰু কেইটামান কাপোৰযোৰ এই তিনিখন কাপোৰৰ লগতে মই এটা ব্লাউজ মিক্স এণ্ড মেচ কৰিছোঁ আৰু চ' এইটো হয় ব্লাউজ এইটো হয় ব্লাউজ চ' এইটো ব্লাউজৰ লগত চ' এই কাপোৰযোৰ মানে এইটো ব্লাউজৰ লগত মই কাপোৰখিনি মই মিক্স এণ্ড মেচ কৰি পিন্ধি আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ যদি আপোনালোকে মোৰ কাপোৰযোৰৰ লগত এইটো ব্লাউজটো ভাল লাগে তেনেহ'লে মোৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চ' এইটো হয় মোৰ এখন শাড়ী প্লেইন শাড়ী হয় পাৰ্পল কালাৰতে চ' ইয়াৰ লগত মানে এইটো ব্লাউজটো মিক্স এণ্ড মেচ কৰি পিন্ধিম বুলি ভাবিছোঁ আৰু এখন হয় এইটো অৰেঞ্জ কালাৰ অৰেঞ্জ কালাৰৰ শাড়ী চ' ইয়াৰ লগতেও মই মিক্স এণ্ড মেচ কৰি ব্লাউজ পিন্ধি দেখুৱাম বুলি ভাবিছোঁ চ' ইয়াতে অৰেঞ্জ আছে আৰু এইটো শাড়ীটো অৰেঞ্জ হয় চ' এইখিনি মই আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ চ' লগতে আৰু এখন আছে এইটো হয় ডিমাচা মেখেলা চাদৰ আৰু এইটো মেখেলা হয় আৰু এইটো চাদৰ হয় মই চাদৰখিনি উল্টাকে মই জাপি ৰাখিছোঁ আৰু চ' ইয়াৰ লগতে মিক্স এণ্ড মেচ কৰি মই আপোনালোকক পিন্ধি দেখুৱাম বুলি ভাবিছোঁ আপোনালোকে জনাব কেনেকুৱা হৈছে চ' এতিয়া মই ৰেডি হৈ লওঁ আৰু আপোনালোকক লগ পাইছোঁ পিছতে